মই 32,000 টকাটো খাই পাইছো প্রদীপৰ লগত গহৰি মাংস वेलकम बैक टू माय चैनल की खबर सकोरे खबर निश्चय भल मोर आन एटी भिडिओ सकते पुनर्बार स्वागत जाना और इतना मैं चार ऊल्सो आज उरुका माघर बिहुर उरुका और मैं समय पा ना एकदम और इतना ऊल्सो अकान थ्रेडिंग करम और बस्तु कटाम आनीम तो बोलो चार होंगे এইখিনি ক্লিপ ৰাখিয়ে লৈছিলে তো মই এড কৰি দিলোঁ ইয়াতে বেছি মই বজাৰ কৰা নাই সৰু ল'ৰা ছোৱালীকেইটাৰ কাৰণে বজাৰ মানে কাপোৰ কেইযোৰমান লৈ ল'লোঁ চবৰ কাৰণে এযোৰ এযোৰ যেনেকৈ আমাৰ ৰাখীৰ কাৰণে ল'লোঁ তাৰপাছত ভণ্টিৰ কাৰণে তাৰপৰা খুশান্তৰ কাৰণে আৰু মোৰ মামাৰ ছোৱালীজনীৰ কাৰণে আৰু মিষ্টাৰ মামায়েকৰ জীয়েকৰ কাৰণেও আৰু এয়া ফল দোকানত কিবা কিনিলোঁ বগৰী ৰাখী বোলে এইটো বগৰী খায়ে খুব ভাল লাগে তাই খাবলৈ মন গৈছে বুলি কৈ আছে সেইকাৰণে ল'লোঁ আৰু গুচি আহিলোঁ আৰু পাৰ্লাৰত লগে নাপালোঁ ট্ৰেডিং কৰিবলৈ পাৰ্লাৰৰ ছোৱালীজনী নাছিলে তাই বিহু বুলি ঘৰলৈ গ'ল বোলে তো সেয়াই পাৰ্লাৰলৈতো যাব নাপালোঁৱে মানে ট্ৰেডিং কৰিবতো নাপালোঁৱে আৰু আহিলোঁ আৰু ঘৰলৈ তো সেই গাইছ আমি চাৰিআলিৰপৰা আহি পালোঁহি আৰু এয়া আমাৰ উৰুকাৰাতি জুই জ্বলিলে আৰু আমি ইয়াত দিম এতিয়া পৰ্ক খৰিকা আৰু এইফালে আমাৰ মামীয়ে বনাই আছে মালপোৱা মইতো বনাব নাজানোৱে এইবিলাক চাওক কিমান ধুনীয়াকৈ গোল গোল হৈছে বিহুৰ মালপোৱা এয়া মালপোৱা ফুলি আহিছে পুৰা এইফালে এইখিনি মালপোৱা মামীয়ে বনোৱা বহুত ছফ্ট হৈছে কিন্তু তাই মালপোৱাটো আৰু খাবলৈও বহুত টেষ্ট হয় কি কি দিছে জানো ইয়াত পিঠাগুড়ি তাৰপাছত চুজিটো যে এনেকৈ কিবাকিবি দিছে আৰু এয়া আমাৰ লাড্ডু নাৰিকলৰ লাড্ডু আৰু বিশেষ সেনেকৈ একো আমি বনোৱা নাই এতিয়ালৈকে চাওঁ কাইলৈকে কি বনাম আৰু ঘৰত এয়া ৰান্ধনি মাছীয়ে বনাই আছে মাছ মাছৰ ঝোল আৰু অলপমান ফ্ৰাই মাছ থৈ দিছে এয়া ফ্ৰাই মাছ এনেকৈ থৈ দিছে এইখিনি মাছটো আনিছোঁ কাৰণ চবেই মাংস নাখায় সেইকাৰণে আৰু আবেলি সময়তে ভাজি কৰি থোৱা মাংস এইখিনি থাকিলে আছে আৰু মাংস আমাৰ বহুত অভাৰ হৈ গ'ল মানে বেছিয়ে লৈ আহিলে মিষ্টাৰে 4 কেজিমান আনিলে আকৌ মায়ে 3 কেজি আনিলে এইখিনিও এই পৰ্কে
এখিনি এটা মাছিয়ে ভাজিব আপোনাৰ কিবা লগত কাঠ আলু লগত ভাজিম বুলি কৈছে কাঠ আলু দি এনেও খাবলৈ মন গৈছে মাৰ সেইবাবে আৰু এইখিনি এইখিনি মাংস চাওক ইয়াত 3 কেজি আছে তাৰপাছতে আৰু এইখিনি আছে এইখিনি এইখিনি ইয়াত আছে 2 কেজি বহুত বেছি হৈ গ'ল মাংস জানেনে কাইলৈকে থাকিয়ে যাব চাগে কাৰণ মানুহ ইমান নাই মিষ্টাৰহঁতে বাহিৰত খাব গৈছে আৰু আমি ঘৰত অকল মামী মই মা দেউতা দেউতাইটো নাখায় এয়া ৰান্ধনি মাছি আলু পিঁয়াজ এইফালে কাটি লৈছে জলকীয়া তলকীয়া এইখিনি কাঠ আলুৰ কিন্তু দেই এইটো নৰ্মেল আলু নহয় আৰু মাঘৰ বিহু কাঠ আলু মিঠা আলু নাখালে কি খোৱা বুলি কয় স্পেচিয়েলি মাঘৰ বিহুতে মানুহে এই বস্তুটো খায় কাঠ আলু আৰু মিঠা আলুটো বোলে বইল কৰি খাব লাগে ৰাতিপুৱা আৰু একচুৱেলি সেইটো খাব লাগে আইৰণৰ কাৰণে বহুত ভাল হয় মিঠা আলুটো এইখিনি কাঠ আলু এনেকৈ কাটি লৈছে মামীয়ে এইটো চাওক মাছিৰ লগত কেনেকৈ লাগিছে তাক জলকীয়া দিছে খাবলৈ সি না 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 কয় নেখায় বোলে জলকীয়া বহুত দুষ্ট হৈছে এনেকৈ মাছিৰ লগত লাগি আছে অকল ইটো দিয়ক সিটো দিয়ক বুলি আৰু মই বইল কৰি আছোঁ গাহৰি মাংস এইখিনি বইল হৈ গৈছে মাংসখিনি এতিয়া কাঁহিম কাঁহি পিনে খৰিকা লগাম মানুহ নাই কিন্তু দেই বেছি মামী মই মিষ্টাৰ আহিব অকণমান দেৰিকৈ তেওঁৰ ফ্ৰেণ্ডছবিলাকৰ লগত পাৰ্টি কৰি আছে বাহিৰত চ' তেওঁ আহোঁতে দেৰি হ'ব এতিয়া মামী মই খাই থাকোঁ মাহঁতে খাই বৈ পিঠা পুৰি আছে এইফালে আমি খৰিকাল লগাই দিলোঁ খৰিকা লগোৱা হৈ গ'ল আমাৰ 4ডাল লগাইছোঁ প্ৰথমতে আৰু আছে মাংস চাওঁ এইখিনি এইখিনিয়ে খাই শেষ কৰিব নোৱাৰিম চাগে দুজনী মানুহে কিমান খাব ইমানখিনি খাবতো নোৱাৰি আৰু মিষ্টাৰতে আহিলে মানে আৰু শেষ হ'বগৈ এনেদৰে মাংসখিনি আমি খৰিকাত দি থৈছোঁ আৰু অকণমান আঁতৰত দিছোঁ কাৰণ লাহে লাহে হ'লেহে টেষ্টটো আহে এয়া খৰিকা দিয়া মাংস হৈ গ'ল এতিয়া খাওঁ টেষ্ট কৰি চাম কেনেকুৱা হৈছে পৰ্ক পৰ্ক আৰু এইফালে লৈ লৈছোঁ আমাৰ ছাই আপং এইটো পৰ আপং হয় আপং মই নেখাওঁ আজি ফাৰ্ষ্ট টাইম টেষ্ট কৰিছোঁ লাইফত মই কোনোদিনে খাই পোৱা নাই মামীহঁতে আনিছিলে টেষ্ট কৰি চাইছোঁ জাষ্ট কেনেকুৱা হৈছে এই এইবিলাক এইবিলাক কাটি লৈছোঁ গাজৰ পিঁয়াজ চিয়াজ আৰু খাই আছোঁ আৰু কি কৰিম অকলে অকলে অকল মামী আৰু মই আছোঁ মাহঁতে ভিতৰত আছে তেওঁলোকে খালে খাই বৈ পাৰ্টি কৰি তাৰপাছত এতিয়া মা মাচীৰ লগত পিঠা পুৰি আছে ভিতৰত পাকঘৰত তো আমি বহিলে মামীয়ে মই এনেকৈ খাই আছোঁ আৰু অকলে অকলে তাৰপাছত মিষ্টাৰ আহিব অলপ দেৰিকৈ এইখিনি খৰিকা আকৌ লগালোঁ চাওক আৰু মিষ্টাৰ আহি পোৱাই নাই এতিয়া
তো মিস্টার আহিলে আর খাই আছো। এটা মিস্টার আহিলে এটা মাহাতেও আমার লগতে বহি খাই আছে। আকো কেনকা হয়েছে কেনকা? ওভার খালি নেই বেশি মই এখানি অর্ডার করে আনি দিছো। আমি ভাত খাম, মাছেদি মাংস বহুত অভার খাই দিলো, এখানে মাংস না খাও মাছেদি খাম। এইফালে মামি খাই আছে, মামি কৈছে মই খাব নোৱাৰো মাংস কারণ বেছিকে খাই দিলো আমি। গাইজ আমি খানা চানা খাই আজৰি আৰু আপোনালোক সকলোকে মোৰ ফালৰ পৰা মাঘৰ বিহু বহুত বহুত শুভেচ্ছা থাকিল। চ' বাই, আজিলৈ ইমানতে সামৰণি। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আপুনি যদি মোৰ চেনেলটো নিউ হয় তেন্তে প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম অন্য এটি ভিডিঅ'ত।